নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আগবঢ়াব বিচাৰিছোঁ 2024 বৰ্ষৰ মকৰ ৰাশিৰ আৰ্থিক ৰাশিফল। বৰ্ষটো আৰম্ভণি আপোনালোকৰ বাবে অনুকূল হ'ব। বুধ আৰু শুক্ৰ আপোনাৰ একাদশ গৃহত উপস্থিত হ'ব, তাত স্থিত হৈ আপোনাৰ উপাৰ্জন প্ৰতিদিনে বৃদ্ধি কৰিব। আপোনাৰ আৰ্থিক স্থিতি সুদৃঢ় হ'ব আৰু দ্বিতীয় গৃহত উপস্থিত শনি নিজৰ ৰাশি কুম্ভত স্থিত হোৱাৰ বাবে আপোনাৰ ধন সঞ্চয় কৰাৰ প্ৰবৃত্তি বৃদ্ধি হ'ব, যাৰ ফলত আপোনাৰ ধন সঞ্চয় হ'ব। অৱশ্যে মংগল আৰু সূৰ্যৰ বৰ্ষৰ আৰম্ভণিতে আপোনাৰ দ্বাদশ গৃহত স্থিত হ'ব, যাৰ ফলত ব্যয় বৃদ্ধি পাব। কিন্তু ফেব্ৰুৱাৰীৰ পিছত ব্যয় কিছু হ্ৰাস হোৱাৰ সম্ভাৱনা আছে। আৰ্থিক দিশত এই বৰ্ষটো আপুনি বহুখিনি লাভ কৰিব। এক মে'ত বৃহস্পতি চতুৰ্থ গৃহৰ পৰা ওলাই গৈ পঞ্চম গৃহত প্ৰৱেশ কৰিব আৰু তাৰ পৰাই আপোনাৰ নৱম গৃহ, একাদশ গৃহ আৰু আপোনাৰ প্ৰথম গৃহ অৰ্থাৎ আপোনাৰ ৰাশিত দৃষ্টি প্ৰদান কৰিব। ইয়াৰ ফলস্বৰূপে আপোনাৰ আৰ্থিক স্থিতি ভাল হ'ব আৰু বিত্তীয় সন্তুলন লাভ কৰাত আপুনি সফলতা প্ৰাপ্ত কৰিব। ব্যৱসায় কৰি থকা জাতকসকলৰ বাবে এই বৰ্ষটোৱে নিশ্চিত ফল লৈ আহিব। কিন্তু ৰাহু তৃতীয় গৃহত বিৰাজমান হৈ আপোনাক প্ৰত্যাহ্বানসমূহক সাহসেৰে মুখামুখি হ'বলৈ প্ৰস্তুত কৰি তুলিব। আপোনাৰ সৈতে কাম কৰা লোকসকলৰ সহযোগ আপুনি প্ৰাপ্ত কৰিব আৰু আপোনাৰ অধীনত কাম কৰাসকলে নিজৰ প্ৰদৰ্শন উন্নীত কৰি তেওঁলোকৰ উৎপাদনশীলতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰা প্ৰত্যক্ষ কৰিব। জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত আপুনি বিদেশী মাধ্যমৰ জৰিয়তে ব্যৱসায় সম্প্ৰসাৰিত কৰাৰ সুযোগ লাভ কৰিব। এই বৰ্ষত আপোনাৰ ব্যৱসায়ত ভাল উন্নতি লাভ হ'ব, কিন্তু সম্পূৰ্ণৰূপে বেপৰুৱা হোৱাৰ অভ্যাস ত্যাগ কৰিব লাগিব, কাৰণ ইয়াৰ দ্বাৰা আপোনাৰ ব্যৱসায়ত ঋণাত্মক ধৰণে প্ৰভাৱিত হ'ব পাৰে। সামগ্ৰিকভাৱে আপুনি এই বৰ্ষত ব্যৱসায়ত আশানুৰূপ সফলতা লাভ কৰিব।